আৰু এনেদৰে এতিয়া নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে জাকি উঠিছে নাৰী শক্তি। সদৌ অসম ছাত্ৰ সন্থা আৰু ত্ৰিশটাকৈ জনগোষ্ঠীয় সংগঠনৰ আহ্বানত শনিবাৰে ৰাজ্যজুৰি ওলাই আহিল নাৰী শক্তি। গুৱাহাটীৰ লতাশিল খেলপথাৰত শ শ মহিলাই সাব্যস্ত কৰিলে প্ৰতিবাদ। প্ৰতিবাদী কাৰ্যসূচীত ভাগ লৈ এগৰাকী আশাহত বৃদ্ধাই কিয় হুঁচাৰিলে চৰকাৰৰ বিৰুদ্ধে। আর এস এস শরণ ললে নাগপুরত শরণ লওয়া মানুষে নয়। এগারী বৃদ্ধার ক্ষোভ এয়া মই বৰ দুখ পাইছো। মই যদি প্রাণটো দিব লাগে, আই এম রেডি টু স্যাক্রিফাইস মাই লাইফ ফর মাই ডিয়ারেস্ট মাদার। অসমক ভালপোৱা, অসমৰ বাবে প্ৰাণ দিব পৰা এগৰাকী বৃদ্ধাৰ কান্দোন এয়া, আশাহত হোৱাৰ বেদনা এয়া। সৰ্বানন্দ বিজেপিয়ে জইন কৰা দ্বিতীয় দিনাই মই ডিব্ৰুগড়ত তেওঁক পাইছিলোঁ। মই মোক তেওঁৰ স্বভাৱশূল্য আচৰণে মোক প্ৰণাম কৰিছিলে আৰু মই আশীৰ্বাদ দিছিলোঁ। আমাৰ অসমখন নতুনকৈ প্ৰতিষ্ঠা কৰা তৰুণ গগৈয়ে এইখন কৰিলে, কিন্তু সৰ্বানন্দ এনেকুৱা কৰিব বুলি সপোনতো ভবা নাছিলোঁ। অসমক ৰক্ষা কৰা, ৰক্ষা কৰা, জয় আই অসম, জয় আই অসম, আকৌ সংসদবা বাজক, এইখন অসমত আকৌ গুৰুজনাৰ জন্ম হওক, চুকাফাৰ আবিৰ্ভাৱ হওক। শনিবাৰে লতাশিল খেলপথাৰত আন শ শ মহিলাৰ দৰে এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰীয়েও বয়সৰ বাধাকো নেওচি ভাগ ললে প্ৰতিবাদী কাৰ্যসূচীত। সদৌ অসম ছাত্ৰ সন্থা আৰু ত্ৰিশটা জনগোষ্ঠীয় সংগঠনৰ আহ্বানত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীৰ লতাশিল খেলপথাৰতো দেখা গ'ল মহিলাৰ প্ৰতিবাদী কাৰ্যসূচী। আছো আৰু ত্ৰিশটা জনগোষ্ঠী সাংগঠনে আঠে ধৰিছে। ইয়াত সকলো মহিলা সমিতি, সকলো মহিলা সংগঠন আৰু সকলো মহিলা সংগঠনত নথকা মহিলাও সকলো ওলাই আহিছে। জীয়ৰী বোৱাৰীৰ পৰা বৃদ্ধালৈ সকলো জাগ্ৰত নাৰী শক্তি হৈ ওলাই আহিল প্ৰতিবাদস্থলীলৈ। মাকৰ সৈতে প্ৰতিবাদস্থলীলৈ ওলাই অহা কণমানিটোৱেও হাতত ললে প্ৰতিবাদী শ্লোগান সম্বলিত ফেষ্টুন। সকলোৰে এটাই কথা, কা আমি নামানো। আগতে আমাৰ ল'ৰাহঁতে ইমান আন্দোলন কৰিলে, কিমান শ্বহীদ হ'ল, সেই আন্দোলনত যিখিনি কথা চুক্তি হ'ল সেই চুক্তিমতে কাম হ'ব লাগে, হয়নে নহয়? কিন্তু এতিয়া যদি আমি তাত হিন্দু মুছলমান এই মানে যিকোনো আমি জাতৰ যদি হেৰি কৰি ভাগ কৰিবলৈ যাওঁ সেইটোতো উচিত নহয়। নাগাৰা নামৰ সুৰেৰেও সাব্যস্ত কৰিলে প্ৰতিবাদ। আছুৰ আহ্বানত মহিলাৰ এই প্ৰতিবাদী কাৰ্যসূচীত ভাগ ললে বহুকেইগৰাকী শিল্পীও। তেওঁলোকৰ ধ্বনি আজি আকাশে বতাহে ধ্বনিত হৈছে, পুনৰ নাৰী শক্তি জিন্দাবাদ বুলি ক'বলৈ আমি ওলাই আহিছোঁ। কাৰণ চৰকাৰে আমি বিভিন্ন ধৰণে তেওঁলোকক বুজাব বিচাৰিছোঁ যে আমি কাৰ নিবিচাৰোঁ, কিন্তু তেওঁলোকে নিজৰ শাসনৰ গাদীত বহি তেওঁলোকে একেটাই কথা আকুৰকুচুৱাই লাগি আছে। আছুৰ কেন্দ্ৰীয় নেতৃত্বইও ভাগ ললে লতাশিলত মহিলাৰ প্ৰতিবাদী কাৰ্যসূচীত। কেয়াৰপাৰ্চন নিতুল কৃষ্ণৰ সৈতে গুঞ্জন কলিতা, নিউজ 18 অসম, নৰ্থ ইষ্ট।
আর সম্পূর্ণ হল দীপালী বাইদেউ বিহীন এটা বছর। কুকিলকণ্ঠী গায়িকা দীপালী বৰঠাকুৰৰ শনিবাৰে আছিল প্ৰথমটো মৃত্যুবার্ষিকী। সংগীবিহীন এটা বছর পার করে সৌরভ নগরের বাসগৃহত উচুপি উঠিল বিশিষ্ট চিত্রশিল্পী নীলপবন বৰুৱা। দীপালী বাইদেউর প্রথমটো মৃত্যুবার্ষিকীত রাজ্যজুড়ি অনুষ্ঠিত হল শ্রদ্ধাঞ্জলি অনুষ্ঠান। পদ্মশ্রী কুকিলকণ্ঠী গায়িকা দীপালী বৰঠাকুৰৰ আজি প্রথম মৃত্যুবার্ষিকী। কুকিলকণ্ঠী গায়িকা দীপালী বৰঠাকুৰ নোহোৱা হোৱা আজি এবছৰ হল। প্রথম মৃত্যুবার্ষিকী উপলক্ষে শিল্পীগৰাকীক শ্রদ্ধাৰে সুঁৱৰিছে শিল্পীগৰাকীৰ অনুৰাগী তথা বসুন্ধৰা কলা নিকেতনৰ সদস্য সদস্যসকলে। 1941 চনত জন্মগ্ৰহণ কৰা শিল্পীগৰাকী 77 বছৰ বয়সত আমাৰ মাজৰ পৰা নোহোৱা হৈছিল। সোণৰ খাৰু নালাগে মোক বিয়াৰ বাবে আই, চেনাই মই যাওঁ দেই, সময় পালে আমাৰ ফালে এপাক আহি যাবা আদি কালজয়ী গীতত কণ্ঠদান কৰা শিল্পীগৰাকীক পুনৰবাৰ সুঁৱৰিছে অসমবাসীয়ে। দীপালী বৰঠাকুৰৰ কণ্ঠ আজীৱন অসমবাসীৰ হৃদয়ত বাস কৰি থাকিব। দীপালী বৰঠাকুৰক আজীৱন সংগ দিয়া স্বামী তথা শিল্পী নীলপবন বৰুৱাৰ লগতে সকলোৱে দীপালী বৰঠাকুৰৰ সৌৰভ নগৰৰ চিৰসেউজ প্ৰেমৰ ঘৰখনত বন্তি প্ৰজ্বলনেৰে শিল্পীগৰাকীক শ্ৰদ্ধাৰে সোঁৱৰে। নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰাও দীপালী বৰঠাকুৰলৈ প্ৰথম মৃত্যুবাৰ্ষিকীৰ অলেক শ্ৰদ্ধা নিবেদিলোঁ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰথম সময়ত পুনৰ সময় হৈছে আনিটি বিৰতিৰ।